চকুৰা দীপতে কিনো আশা দিলি ভালৰি বোলাওঁতে বুকু জ্বলাই জ্বলাই মোকে নঠগিবি জ্বলাইলে মাৰিবি মোক ঐ ও কিছে নিমাই কৰিছো দে মালি হাঁহি নাচি বাগি ৰঙালী বিহুতি পায়ে কিছে নিমাই ঐ কাষে চাপি ঘানা কৰি সমাজে জানিলে তয়ে মোৰ নগৰী তয়ে মোৰ নগৰী হলি দেখিছেনে খগেন গগৈ এতিয়াও সেই পজিটিভ মানুহ এজন ইমান দুৰৱস্থাৰ মাজতো জাপি লৈ ছাৰ খগেন গগৈ এতিয়াও বিহু গাই আছে ৰাস্তাৰ মাজত লগত মই আছো চাই থাকিব আমি গুলজাৰ আমি হে গুলজাৰ গুলজাৰ ভাল লাগিছে মানুহটো একে আছে এইখন নতুনকে ল'ব আৰু